কয় শুনিছেনা গানটো শুনিছে পিছে বহুত দেৰি হ'ল আপোনালোকে মোৰ লগত গীত গোৱা নাই অকণমান অকণমান গাওঁ আমি একেলগে হ'বনে ঠিক আছে এতিয়া কি গাব মই কৈ দিওঁ নেকি অকণমান মাতবোৰ অকণমান ডাঙৰকৈ ওলাব লাগিব অকণমান আঁতৰত আছে যিহেতু পাবলৈ হ'ব আচ্ছা কি গাব কৈছোঁ এই অ মইনা শুনলে অ অ অ অ ঐ ঠুচু চেলে অ অ অ অ বুজি পাইছে নে কি গাব লাগিব বিৰাট স্মাৰ্ট একদম মঞ্চততো গোৱা আৰম্ভ হৈ গৈছে ন আচ্ছা মাত্ৰ দুবাৰ অ গাব লাগে এবাৰ গাই চাওঁ নেকি ডেকা ল'ৰাকেইটাৰ লগত লগতে বাইদেউহঁতক সহজ কৰিলে বৰ ভাল পাওঁ তালে তালে গাওঁ আকৌ এবাৰ One, two, three, four. Hey, oh, my name is Kunle. Thank you so much. Punor Paratan is our kind of hats. We became Monsa Choga Dada Mighty Hokon Ricardo. Thank you. গাবলৈ লৈছো এই গীতটি আপোনালোক সকলোৱে একেলগে সহজ কৰিবলৈ ভাল পাওঁ বাপৰে গাবলৈ সাজু নহয় মই আহি যাম দেই এইফালে একদম গাব লাগিব চবে মিলি হ'বনে বহু দেৰি চিঞৰ এটা শুনা নাই উকি এটা শুনা নাই সকলোৱে তাৰমানে ভল্টেজ ডাউন হোৱা নাই ন একদম পুৰা গৰম হৈ আছে ডেকা ল'ৰা হয়নে ঠিক আছে গাবলৈ লৈছো গীতটি এটাই সহজ কৰিলে বিৰাট ভাল লাগিব থেংক ইউ Super.
धन्यवाद, बहुत बहुत धन्यवाद।